Audio Jungle. জলেশ্বৰ সমষ্টিত এটা বিশেষ পথ, যি পথেৰে অহা যোৱা কৰিলে দিব লাগে ধন। জলেশ্বৰ সমষ্টিৰ অন্তৰ্গত আইৰ কাটাৰ মূল পথটো বাৰিষাৰ সময়ত ভাগি গ'ল, কিন্তু আজিলৈকে পথটো মেৰামতিৰ নামত কোনো গুৰুত্ব প্ৰদান নকৰিলে স্থানীয় বিধায়ক লগতে চৰকাৰ প্ৰশাসনে। ছাত্ৰ ছাত্ৰীসকলে নিজৰ পকেটৰ ধনেৰে অহা যোৱা কৰিবলগীয়া হৈছে। জলেশ্বৰ সমষ্টিৰ আইৰকাটাৰ ওচৰতে এইখন ৰাস্তা যোৱা বাৰিষাৰ সময়ত বানপানীয়ে প্ৰচণ্ডভাৱে ৰাস্তাখন ক্ষতিগ্ৰস্ত কৰিলে। তাৰ পিছৰ পৰা এটা চক্ৰই ইয়াত মানে এটা টোল গেটৰ নিচিনা বহাইছে, যাৰ কাৰণে আমাৰ অত্ৰ অঞ্চলৰ ৰাইজে ভীষণ হাহাকাৰৰ সন্মুখীন হ'বলগীয়া হৈছে, কষ্ট ভোগ কৰিবলগীয়া হৈছে। আমি এনেকুৱা এটা দুৰ্ভাগ্যবশতঃ আমাৰ কথা যে আমাৰ অসম চৰকাৰ, আমাৰ স্থানীয় জনপ্ৰতিনিধি, বিধায়ক, সাংসদ থকাৰ অৱস্থাতো আজি আমাৰ দুখীয়া দৰিদ্ৰ অঞ্চলৰ ৰাইজে, আমাৰ অত্ৰ অঞ্চলৰ ছাত্ৰ ছাত্ৰীয়ে গাঁঠিৰ ধনেৰে তেখেতসকলে এই ৰাস্তাৰে আপডাউন কৰিবলগীয়া হৈছে। আমাৰ অত্ৰ অঞ্চলৰ আপুনি শৌলীয়া, আপোনাৰ শালকাটা, ৰাধুৰাম চাৰিআলি, ফকীৰগঞ্জ, চতলাৰপাৰ, আমবাৰী, আইৰকাটা আদি অঞ্চলৰ আমাৰ বৃহত এই অত্ৰ অঞ্চলখনৰ একমাত্ৰ ৰাস্তা হৈছে এইখন আইৰকাটা অত্ৰ অঞ্চলৰ মূল ৰাস্তা। কিন্তু এই ৰাস্তাখনেই আজি চৰকাৰ, আমাৰ স্থানীয় বিধায়ক, স্থানীয় সাংসদে ৰিপেয়াৰিং নকৰাৰ ফলত আমাৰ অত্ৰ অঞ্চলৰ ৰাইজ দুৰ্ভোগ ভুগিবলগীয়া হৈছে। গতিকে আজিৰ তাৰিখত ইয়াৰ আমাৰ কাৰণে অতিকৈ দুৰ্ভাগ্যজনক যে এনেকুৱা আমি এখন ৰাজ্যত আছোঁ যেন আমাৰ কোনো জনপ্ৰতিনিধি নাই, যেন আমাৰ কোনো চৰকাৰে নাই। গতিকে আমি আপোনালোকৰ যোগেদি আমাৰ স্থানীয় বিধায়ক, আমাৰ স্থানীয় সাংসদ আৰু অসম চৰকাৰৰ গড়কাপ্তানি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আমি অনুৰোধ জনাইছোঁ, অতি সোনকালে আমাৰ অত্ৰ অঞ্চলৰ ৰাইজৰ সুবিধাৰ কথা চিন্তা কৰি, আমাৰ অত্ৰ অঞ্চলৰ দুখীয়া দৰিদ্ৰ ৰাইজ, শ্ৰমিকৰ ৰাইজৰ কথা চিন্তা কৰি, আমাৰ অত্ৰ অঞ্চলৰ ৰাইজৰ ছাত্ৰ ছাত্ৰীৰ কথা চিন্তা, আমাৰ জিলা প্ৰশাসন, আমাৰ স্থানীয় বিধায়ক, স্থানীয় সাংসদক অনুৰোধ জনাইছোঁ, অতি সোনকালে ছাত্ৰ ছাত্ৰী আৰু ৰাইজৰ সুবিধাৰ্থে ৰাস্তাখন ৰিপেয়াৰিং কৰি ৰাইজৰ সুবিধা প্ৰদান কৰিব লাগে। চৰকাৰৰ প্ৰতি ক্ষোভ কিমান দিন আৰু চৰম সমস্যা আৰু দুৰ্ভোগত ভুগিব। ৰাস্তা ঘাট নাইকিয়া, দুখীয়া মানুহ গিৰিষ্টা একেবাৰে চলে না, নাই 500 টকা প্ৰত্যেক দিব লয়, 30 টকা লাগে আৰু নেই সারাদিনের জন্য, আর বাইকের থেকে নেই সারাদিনের জন্য 10 টাকা, সাইকেল, ভ্যান, খেলা, মানুষের থেকে সব ফ্রি, আর বাসের থেকে আমি 10 টাকা করে নেই পার ডে, মানে রাস্তাটা সমান করার জন্য, ভালো রাখার জন্য 10 টাকা করে নেই। তাছাড়া ওরা যেমন 3000 টাকা যেমন আমাকে সিজনের জন্য দিছে আর কি, তার জন্য ওরা ডেইলি আমাকে 10 টাকা দিয়ে দেয় রাস্তাগুলো ঠিকঠাক করার জন্য, টেম্পোর থেকে 10 টাকা, বাইকের থেকে 10 টাকা। সাইকেল, মানুষ, ভ্যান, খেলা, এগুলো সব ফ্রি, খালি মানুষ সব ফ্রি, এদের থেকে আমরা কোনো ভাড়া নেই না। আমরা এইখানে রাস্তাটা সমান করি, পানি টানি মারি, বা লেবার দুইটা থাকে, কোদাল টোদাল মারা রাস্তাঘাট সমান করা লাগে, এর জন্য যেমন আমাকে লেবার চার্জটা বাসের থেকে দেয় আর কি 10 টাকা। আর জনপ্রতিনিধিয়ে কি পদক্ষেপ গ্রহণ করে সেয়া হব লক্ষণীয়। মারির পড়া খায়ুজামান রাসেল, এনি ইন্ডিয়া। www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ, আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়া নিউজ ফলো কৰক আৰু ভিজিট কৰক anyindianews.com।